Welcome to my channel. Moi Vaaskar aro ami samaji tumi junak. Eto official music video hoy Neel Akash and Ereka. Maybe right? Ereka. Hobo pare. So aro koi to a photo put to the loi aso eto ma puta koi ahi kole ta bohi sundor. Sekana aro start kori sar video ta banabole. Okay, Homia Aliyah Bhat. Ekke lagi alo bolo. Ite ekke lagi se. Oh my God. Neel Akash voice to put to me. I can do it. In this cinema, the guy singer black tenu ko lagi. Wow, really impressive, very impressive, really.
What a word impressive. একো নরমাল কথা লড়াজনী লড়াটুক ভাল পায় নরমাল কথা একে জেনে এজন লড়া এটা সালিক ভাল পায় সব সেম টু সেম হয় লাভ ইজ লাভ তো দেখিয়ে থাকে তো হেবিলাক মই পুরা সাপোর্ট করো তো আপনলোকও সাপোর্ট করক আর এবিলাক একো বেয়া কথা কব না লাগে বহুতে বহুত বেয়া বেয়া মিনিংত কথা গুলাক কয় লড়াজনী লড়াটুক ভাল পালে সালিজনী সালিটুক ভাল পালে বহুত বেয়া মিনিংত এইবোৰ এনালাইজ কৰে কাৰণ এইবিলাক বিষয় বহুত নিগেটিভিটি দেখাইছে বলিউডত কাৰণ এইবিলাক কমেডি টাইপত দেখাই পিনে মানুহৰ মানে মেণ্টেলিটিটো বেয়া কৰি পেলাইছে এটা ল'ৰাই যেতিয়া ঘৰ এখনত থাকে সি অলপ হ'লেও মানে ছোৱালীৰ নিচিনাকৈ অলপ এটিটিউড কৰে কিছুমান কথা কিছুমান হেৰি কাম কাজবিলাক মোৰে হৈ যায় কাৰণ মোৰ ঘৰত মা নাই তো মই নিজে ঘৰৰ গোটেইখিনি কাম কৰোঁ গোটেইখিনি মানে চম্ভালিব লগা হৈ যায় তো সেইকাৰণে কোনো কোনো ক্ষেত্ৰত মই নিজে ছোৱালীৰ ৰোলটো প্লে কৰিব লাগে সেইটো ক্ষেত্ৰত মই অলপ তেনেকুৱা ধৰণৰ কথাবিলাক আহি যায় চ' কিছুমানে মোক কয় এই ছোৱালীৰ নিচিনা কথা পাতিছোঁ এই ল'ৰাৰ নিচিনা কথা পাতিছোঁ সেইবিলাক মেণ্টেলিটি আছে আমাৰ অসমত আছে অসমৰ বাহিৰেও বহুতত আছে পুৰা ইণ্ডিয়াতে আছে তো সেইবিলাক মেণ্টেলিটি চেঞ্জ কৰিব হৈ গৈছে মানুহবিলাকৰ যিটো যি মানুহে যি ভাল পায় সেইটোত মানুহে ছাপৰ্ট কৰিব লাগে মইতো বিৰাট ছাপৰ্ট কৰোঁ আপোনালোকেও কৰিব যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবও নাপাহৰিব আৰু কাহিনীটো বৰ ভাল লাগিল সঁচাকৈ ক'ব গ'লে গানটো বহুত ধুনীয়া নীল আকাশৰতো ভইচ ক'বই নালাগে অ' গড বিৰাট ধুনীয়া গান হৈছে এইটোত মই 100% ছুপাৰ ডুপাৰ হিট হ'ব এই গানটো থেংক ইউ আৰু শ্বেয়াৰ কৰিব ছাপৰ্ট কৰিব অ'কে বাই বাই